এভৰিৱান সবিস লাইফ ষ্টাইল আসাম চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ময়দাৰ এবিধ সুন্দৰ মিঠাই ৰেচিপি। একেবাৰে ইজি ৰেচিপি হয়, আপোনালোকে তৎক্ষণতে এই ৰেচিপিবিধ বনাব পাৰিব। আৰু ঘৰত যদি সৰু ল'ৰা ছোৱালী থাকে তেতিয়াহ'লে ক'বই নালাগে, বহুতে খাই ভাল পাব। দেখিবলৈ যিমান ধুনীয়া তাতকৈ খাবলৈ দুগুণে ধুনীয়া। আৰু যিসকল ভিউৱাৰ্ছ যে মোৰ চেনেলটো আজি পোনপ্ৰথমবাৰৰ বাবে চাই আছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। তেতিয়াহ'লে বলক দেৰি নকৰি ভিডিঅ'টো মাজলৈ আগবাঢ়োঁ। এতিয়া মই গেছৰ ওপৰতে কেৰাহী উঠাই আধা কাপ, চাহ খোৱা কাপেৰে আধা কাপ মই পানী দিলোঁ আৰু ইয়াত চাহ খোৱা কাপেৰে 1.5 কাপ মই ইয়াত চেনি দিছোঁ। চেনিটো আপোনালোকে কম নকৰিব, 1.5 কাপেই দিব আৰু আধা কাপ পানী দিব আৰু এইখিনি হাই ফ্লেমত ৰাখি পেলাই আপোনালোকে পগাই ল'ব। এইদৰে লৰাই থাকিব আৰু কিমানখিনি পগাব লাগে মই দেখুৱাই আছোঁ। এইখিনি এডাল টান আহালৈকে পগালেই হয়। এয়া চাওক এডাল টান আহি গৈছে মোৰ, এইখিনি চেনি হৈ গৈছে মোৰ পগাই। দেখিছেনে এডাল টান আহিছে। ইয়াতকৈ বেছিকৈ নকৰিব, বেছি ডাঠ কৰি পেলালে বেয়া হৈ যাব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। আপোনালোকে এইকণ সময়তে অফ কৰি দিব গেছৰ ফ্লেম। এতিয়া মই ইয়াত গেছৰ ফ্লেম অফ কৰি দিছোঁ, দেখিছেনে। আৰু এতিয়া মই ইয়াত 1 কাপ পাউডাৰ গাখীৰ দিছোঁ। মই যিকোনো ব্ৰেণ্ডৰ আপোনালোকে পাউডাৰ গাখীৰ ইউজ কৰিব পাৰে। মই আমুল তাজাটো লৈছোঁ আৰু একে লগে লগে লৰাব, এইদৰে লৰাই থাকিব। এইদৰে ভালকৈ মিক্স কৰি ল'ব। এতিয়া এইখিনি আমাৰ মিক্স কৰা হৈ গৈছে। এতিয়া মই ইয়াত 1 কাপ ময়দা দিছোঁ। ময়দাখিনি মই ভাজি ইউজ কৰা নাই, কেঁচা ময়দা ইউজ কৰিছোঁ। ইয়াত ভাজি নল'ব আপোনালোকে, ময়দাখিনি কেঁচাকৈ ইউজ কৰিব আৰু লগে লগে এয়া লৰাই দিছোঁ। চাওক এইদৰে মিক্স কৰি থাকিব। মই কিন্তু গেছৰ ফ্লেম অফ কৰি থৈছোঁ দেই, আপোনালোকে দি নল'ব। আৰু এয়া 3-4টামান ইলাইচি মই গুড়ি কৰি ৰাখিছিলোঁ, এয়া দি দিছোঁ। এইটো অপশ্যনেল হয়, দিলে বেছি ভাল লাগে কাৰণে দিছোঁ। এতিয়া মই এইদৰে লৰাই থাকিম। এইকণ সময়তে মই এয়া 2 চামুচ ঘিউ এড কৰিছোঁ। এতিয়া ঘিউখিনি দি আকৌ এয়া লৰাই দিছোঁ, দেখিছেনে। এইদৰে লৰাই থাকিব। অলপ সময়খিনি মিক্স কৰাৰ পিছতে গোটা বান্ধি যাব। চাবচোন মিশ্ৰণখিনি কেনেকুৱা হৈ যায়। এয়া দেখিছেনে কেনেকুৱা গোটা এটা বান্ধি গৈছে। এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এখন ডিছলৈ এইখিনি উলিয়াই ল'ম। এইদৰে এখন ডিছতে এয়া উলিয়াই ল'লোঁ মই এইখিনি। এতিয়া এইখিনি 5 মিনিটমান ঠাণ্ডা হোৱাৰ পিছত মই 5 মিনিটৰ পিছত এইদৰে হাতেৰে মুঠি লৈছোঁ। গৰমে গৰমে নুমুঠিব, 5 মিনিটমান ৰাখি দিব। এইদৰে মুঠি ল'ব, বেছি একে ঠাণ্ডাও কৰি পেলাব নালাগে। এইদৰে হাতেৰে মুঠি থাকিব আৰু এইটো মোৰ হৈ গৈছে মুঠা। 5 মিনিটমান মুঠিলেই হয়। এতিয়া এয়া মই 4 ভাগ কৰিছোঁ সমান জোখত আৰু 1 ভাগ ডাঙৰকৈ ৰাখিছোঁ। এয়া দেখিছেনে, 1 ভাগ ডাঙৰকৈ ৰাখিছোঁ। এতিয়া 4টা বাতিত মই 4টা ভাগ ৰাখি ল'লোঁ, সৰু সৰু ভাগকেইটা, আৰু ডাঙৰটো এইদৰে ৰাখিছোঁ। এতিয়া মই ডাঙৰটোত এয়া গ্ৰীণ কালাৰ দিছোঁ। ফুড কালাৰ হয়, আপোনালোকে যিকোনো কালাৰ ইউজ কৰিব পাৰে। মই গ্ৰীণ কালাৰটো ইউজ কৰিছোঁ ডাঙৰ ভাগটোত। আৰু বাকী 3টা ভাগত এইদৰে বেলেগ বেলেগ কালাৰ দি ল'ম। এইটো য়েল্ল' কালাৰ দিছোঁ, এইটো মই ৰেড কালাৰ দিছোঁ আৰু এটাত মই কফি কালাৰ দিলোঁ। এতিয়া এয়া দেখিছেনে, এটা বগাকৈ ৰাখিছোঁ। এতিয়া মই এই য়েল্ল' কালাৰটো এইদৰে মই অলপ দীঘল কৰি ল'ম, হাতৰ তলুৱা ৰাখি। এয়া চাওকচোন, এইদৰে দীঘল কৰি ল'ব। ভিডিঅ'টোত যেনেদৰে কৰিছোঁ তেনেকৈ কৰিলেই হয়। এইটো কালাৰ দিয়াটো এটা অপশ্যনেল হয়, মানে ইয়াত মই ডিজাইনৰ কাৰণে এইটো কালাৰ মিক্স কৰিছোঁ। আপোনালোকে নিদিলেও নাই, একে সোৱাদেই পাব। ইয়াত দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে মই এইটো কালাৰ মিক্স কৰিছোঁ। এতিয়া হৈ গৈছে গোটেইকেইটা কালাৰ। এটা মই হোৱাইট কৰি ৰাখিলোঁ। এতিয়া এয়া মই এখন ফইল পেপাৰ লৈছোঁ। আপোনালোকে প্লাষ্টিকৰ পলিথিন টাইপৰ তেনেকুৱা থাকিলেও ইউজ কৰিব পাৰে। ফইল পেপাৰ লৈ লৈছোঁ। এতিয়া মই গ্ৰীণ ভাগটো ইয়াত ৰাখি দিলোঁ। এতিয়া ৰাখি দি মই এইটো বেলি ল'ম, ৰুটি বেলাৰ দৰে। এইদৰে বেলি ল'ব। এইদৰে বহলকৈ পাতলাকৈ বেলি ল'লেই হয়। এইটো মোৰ বেলি হৈ গৈছে, এইদৰে বেলি লৈছোঁ। এতিয়া মই এটা ভাগে ৰাখি দিছোঁ। আপোনালোকে কালাৰ গোটেইকেইটা যে এইটোৱে ইউজ কৰিব লাগিব তেনেকুৱা কথা নহয়, যিকোনো কালাৰ ইউজ কৰিব পাৰে। এতিয়া মই এইটো হোৱাইট ভাগটো ৰাখি এইদৰে ফইল পেপাৰখনৰ সহায়ত এইদৰে মুটুকাই দিলোঁ, দেখিছেনে। এপাক দি দিছোঁ। এইটো এপাক দিয়াৰ পিছত আকৌ এতিয়া মই য়েল্ল' কালাৰটো দি দিছোঁ। এতিয়া আকৌ এইদৰে মুটুকাই দিম ফইল পেপাৰৰ সহায়তে। এয়া আকৌ মুটুকাই দিলোঁ। এতিয়া আকৌ ব্ৰাউন কালাৰ এইটো দি দিছোঁ, কফি কালাৰ যিটো, সেইটো কালাৰ দি আকৌ মুটুকাই দিম। এয়া দেখিছেনে, এইদৰে মই গোটেইকেইটা ৰাখি ৰাখি মুটুকাই দিলোঁ। এইটো ৰেড কালাৰটো লাষ্টত দি দিছোঁ। মই কেনেদৰে কৰিছোঁ আপোনালোকে ভিডিঅ'টো দেখি গম পাইছে চাগে।
এইদৰে হাতেৰে মই এতিয়া বহল কৰি গৈ থাকিম, দীঘলীয়া কৰি গৈ থাকিব। এইদৰে আঙুলি হেঁচি দিব, ভাগ হৈ থাকিব নিদিব, এইদৰে দীঘল হৈ গৈ থাকিব। মোৰ হৈ গৈছে দীঘল, মই ইমানখিনি জোখ ৰাখিলোঁ, বেছিকৈ দীঘল হৈ গ'ল কাৰণে মই এইখিনি মাজতে দুভাগ কৰি ল'লোঁ। এতিয়া মই এয়া ফইল পেপাৰখনত এটা ভৰাই যেনেকৈ মুটুকাই দিছোঁ, আকৌ এটা ভৰাই দিছোঁ। এতিয়া মই এইখিনি মুটুকাই ফ্ৰিজত আধা ঘণ্টাৰ কাৰণে ৰাখি দিম। এই আধা ঘণ্টাৰ পিছত মই ফ্ৰিজৰ পৰা এয়া উলিয়াই আনিলোঁ। এতিয়া মই ইয়াত কোকোনাট পাউডাৰ দিছোঁ, এইটো নিদিলেও কথা নাই, দেখিবলৈ এইটো সৌন্দৰ্যৰ কাৰণে দিছোঁ। এতিয়া মই এইখিনি কাটি ল'ম, আপোনালোকে যিমানটো জোখত কাটিব ইচ্ছা সেইটো জোখতে কাটি ল'লে হয়। মই এইদৰে কাটি লৈছোঁ। কিমান সোনকালে অতি সহজে মিঠাই ময়দা দি বনাব পাৰি দেখিছেনে বাৰু? আৰু আপোনালোকে ভিতৰভাগ চাওকচোন কিমান ধুনীয়া হৈছে। আপোনালোকে যিকোনো উৎসৱত এইবিধ মিঠাই বনাব পাৰে, বহুতেই টেষ্টি লাগে খাই, আৰু সৰু ল'ৰা ছোৱালীটো বহুতেই ভাল পাব। আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।